বেলেগ ভাষা মই পাঁচটা ছটা ভাষাত পঢ়োঁ দেউতা তেনেকৈ পঢ়ে চ' পঢ়াটো বৰ ইম্পৰ্টেণ্ট ষ্টাডি ইজ এচেঞ্চিয়েল ত এতিয়াও জুবিনদা আছে আৰু জুবিনদাক আমি জীয়াই ৰাখিবই লাগিব আৰু জুবিনদাই যোনখিনি কাম কৰিছিলে তেনেধৰণৰ কাম কৰিবলৈ আমাৰ ল'ৰা ছোৱালীবিলাকক উৎসাহ দিব লাগিব বা আমিও নিজেও কৰিব লাগিব আৰু তেনেকুৱা এটা বিশেষ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বহুতদিনীয়া ভিডিঅ'টো পুৰণি হয় হ'লেও জুবিনদাৰ প্ৰতিটো কথাই যেন সঁচাকৈ হৃদয় চুই যায় আৰু ভালকৈ চাওকচোন ভিডিঅ'টো সঁচাকৈ জুবিনদাই ইমান বেছি কষ্ট কৰিছিলে কাৰণে আমাক ইমানখিনি বেছি দিব পাৰিলে সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়া গম পাব মই স্বাগতম জনাইছোঁ এক্সকিউজ মিলে এক্সকিউজ অনুষ্ঠান খাৰ্গলী বাটাৰ দি পেলাই ৰসিক আৰু অষ্ট্ৰেলিয়াত যাওঁতেও আপুনি আৰু জুবিনদাক লগে লগে মই সাঁথৰ সোধোঁ যিহেতু মই এটা সাঁথৰ মানে নিজে গঢ়িছোঁ মানে জুবিনদাৰ এইটো হৈছে এনেকুৱা তিনিটা আখৰে মোৰ নাম সকলোৰে বাবে মই গান সকলোৰে বাবে মই প্ৰাণ বহুতৰ বাবে মই দান জ্বলাওঁ ৰাতি জ্বলাওঁ দিন সকলোৰে বুকুত হৈ আছোঁ ইন কিয়নো মই আপুনি কৈ দিব লাগে উত্তৰটো কিয়নো মই দিন জ্বলাই ৰাতি জ্বলাই তিনিটা আখৰে নাম ধৰ দিন জ্বলাই জ্বলাই মিছন চাইনা আছে মিছন চাইনাৰ আৰু সেই কিয়নো মই মানে আপোনাৰেই নামটোৱেই হৈছে উত্তৰটো সেইটো হৈছে সকলোৰে বুকুত হৈ আছে লীন তেওঁই হৈছে মহান এগৰাকী জুবিন উত্তৰটোৱে উত্তৰটো মানে সেইটোৱে সেইটোক লৈ মই প্ৰথম সাঁথৰ এটা বনাইছিলোঁ আৰু জুবিনদাৰ ওচৰলৈ যিহেতু আহিছোঁ হীৰুদা আঠাইছ জুলাই বুলিলে হীৰুদাৰ কথা মনত পৰে আৰু হীৰুদাক লৈ আত্মিক সম্পৰ্ক এটা আছে আমাৰ জুবিনদাৰ গানে কি আনে এই প্ৰশ্নটোক লৈ এটা গানৰ সৃষ্টি কৰিছিলে জুবিনদাই হিৰোদাক লৈ আপোনাৰ অনুভৱটো আজি হিৰোদা বিশেষ জানে কি আনটো মই ক্লাছ এইটতে কৰা সৰু সেইটো আৰু সৰুৰ পৰা হিৰোদা কবিতা পঢ়ি পঢ়ি গতিকে মই এতিয়াও ফিল কৰোঁ তেখেতক মই মই ল'ৰাৰ নিচিনা আছিলেতো ধৰ আজি তেওঁ প্ৰগ্ৰেম এটা আছিলে মই যাব নোৱাৰিলোঁ বাৰু উপায় নাই মোৰ কাম চলি আছে চিনেমাৰ আৰু সদায় মোক তেওঁ ইন্স্পায়াৰ কৰি থাকে প্ৰত্যেকটো কথাত এতিয়াও মানে একো কাম কৰিবলৈ মন নগ'লে হেৰুদা কবিতা এখন পঢ়িলোঁ আৰু ৰিচেণ্টলি মই নতুন কবিতা কেইবাটাও লিখিছোঁ প্ৰায় বাইছটামান নতুন কবিতা কিতাপ এখনো ল'ব মোৰ আৰু সেইবিলাক চব তেওঁৰ ইনস্পাইৰেশ্যন নতুন ধৰণৰ গান লিখা নতুন ধৰণৰ কবিতা লিখা নতুন ধৰণৰ কাম কৰাৰ যিটো স্পৃহা যিটো সেইটো তেওঁ জন্ম দিছিল আচলতে দেউতা মাৰ পিছত হেৰুদা বা সেইটো চবৰে হ'ব লাগে চব কবিৰ চব ৰাইটাৰ চব আমাৰ উঠি অহা প্ৰজন্মৰ সকলোৰে শিশুদাক আৰু পুহিব লাগে শিশুদাক যিমান পঢ়ে তাৰপৰা সিমান ৰস ওলায় যিটো কুঁহিয়াৰ যেনেকৈ চেপি থাকে ৰস ওলাই থাকে সিহঁতৰ কুঁহিয়াৰৰ নিচিনা আছিলে ক্ষণবিন চ' তাক চেপি থাকিলে ৰস ওলাই থাকিব সেইটো শ শ বছৰলৈকে ওলাই থাকিব চেনিমৰা বাগিচাৰ গছে গছে হেঁপাহৰ ৰঙীন ৰুমাল ইমান কোনবিলাক লিখিব নোৱাৰে আৰু যিদৰে মমডাল এনেদৰে আন্ধাৰত গলি যোৱা দেখিলে দুখ লাগে যে এটা কৰিব লাগে ইজ এ ভেৰেচ কবি মানে মই মই ভাবোঁ আমাৰ নৱপ্ৰজন্মৰ নৱপ্ৰজন্ম বুলি নহয় নৱপ্ৰজন্ম বুলি ক'লে আকৌ মোৰ পিছৰখিনি হৈ যাব আমাৰ আগৰ চোৱা যিখিনি আছে যি যিসকল কবি আছে তেওঁ আটাইতকৈ মডাৰ্ণ কবি বুলি কওঁ মই মডাৰ্ণ মডাৰ্ণ কবি আৰু ক্লাছিক কবিৰ মাজত ডিফাৰেঞ্চ আছে এতিয়া মই কাঞ্চন ডাঙৰ কৰি আছোঁ কাঞ্চন ডগাত মই অম্বিকা গী ৰায় এটা কবিতা এটা মই মই সুৰ কৰিছোঁ সেইটোক সেইটো চিনেমাখন মই ইউজ কৰিছোঁ এইটো বিৰাট ধুনীয়া কবিতা তেওঁ সাংঘাতিক কবি আছিলে এইটো আমাৰ এনেকুৱা বেলেগ বেলেগ ধৰণৰ কবি আছে গোটেই অসমত কোনোবা গীতি কবি কোনোবা বকুল বনৰ কবি কোনোবা অগ্নিকবি আৰু হেৰুদা হৈছে সুগন্ধি পখিলা কবি অভিয়াছলি হিৱজিত বাটাৰফ্লাইজ কিয়জিত লিভছ তেওঁ আটাইতকৈ নেচাৰেল কবি আছিলে মোৰ মতে সৰুৰে পৰা চৰ্চা কৰিছিলে মই ন সৰুৰ পৰা মই আৰু মোৰ ঘৰখন পঢ়া ঘৰ গোটেই আৰু মস্ত লাইব্ৰেৰী দেউতাই পঢ়ে মায়ে পঢ়ে আৰু জুবিনদাৰ এই গানেটো বিশেষকৈ বাচি লৈছিলে তাক বহুত সুৰত আপুনি সেইটোতো বেলেগ গান হৈ গ'ল এতিয়া আৰু কেতিয়া ত্ৰিছ বছৰ আগতে কৰা গান ক্লাছ এইটত থাকোঁতে কৰা তাৰপিছত গানটো বেলেগ ধৰণৰ ৰূপ ল'লে চিনেমাও ওলালে তাৰপৰা ছ' এইটো মই এতিয়া ভাবোঁ যে হিষ্টৰিকেল চং অসমীয়া ইতিহাসত বিভিন্ন মানুহক যে অচিনাকি মানুহৰ লগত চিনাকি হওঁগৈ জুবিনদা আপোনাৰ কথাও পাতোঁ মই মানুহৰ লগত মইতো সেইটোৱে কৰি থাকোঁ মই ৰাতি ওলাই আহোঁ যাৰ তাৰ লগত কথা পাতোঁ যাৰ তাৰ লগত বহোঁ কাৰোবালত চাহ খাওঁ কাৰোবাৰ ভাত খাওঁ চ' মোৰ গোটেই লাইফটোৱে সেইটো মানে অচিনাকি যিটো বস্তু তাক চিনাকি হ'বলৈ সদায় মানুহৰ এটা প্ৰৱণতা থাকিব লাগে চিনাকি মানুহ সদায় লগ পাই থাকোঁ সদায় লগ পাওঁৱেই আৰু শুই উঠোৱাৰ পৰা ৰাতি খোৱালৈকে কিন্তু অচিনাকি মানুহৰ লগত যিটো জমে সেইটো চিনাকি মানুহৰ লগত নজমে কিন্তু আৰু সেই অচিনাকি মানুহৰ মাজত বহুত চিনাকী মানুহ পোৱা যায় সেইটো এটা ডাঙৰ কথা সেইকাৰণে আড্ডাটো লাগে আজিকালি আজিকালি আড্ডা নামাৰে ল'ৰা ছোৱালীয়ে আজিকালি নিজৰ নিজৰ ধৰণে থাকে নিজৰ নিজৰ লাইফষ্টাইল নিজৰ লেপটপ লৈ বিজি থাকে আড্ডাটো লাগে আড্ডা নহ'লে সেই বস্তুটো জন্ম নহয় মই সদায় কওঁ ল'ৰা ছোৱালীক আড্ডা মাৰিব লাগিব আড্ডা মাৰিব লাগিব থেংক ইউ খুব সুন্দৰ জুবিনদাক অশেষ ধন্যবাদ জনাইছো আৰু জুবিন দাক এনেদৰে মই আকৌ লগ পোৱাৰ আশা কৰিছোঁ আকৌ লগ পাম ন জুবিন দাক এনেকৈ এইবাৰ হাতৰ সুধিম আপোনাক তাৰমানে মোৰ এটা হাতৰ শেষত মোক গোটাই আনিব লাগিব এইবাৰ গোটাই আনিব এটা মানে উপজিয়ে বুঢ়া হয় কোন বুলি মই সুধো মানে শদিয়ালৈ নাযাবা সৎফুল নাখাবা কেঁচা পাতে নাবান্ধিবা লোন উপজিয়ে বুঢ়া হয় কোন এইটো আপুনি আপোনাৰ কাৰণে ইজিয়ে মানে এইটো উপজিয়ে বুঢ়া হয় বুঢ়া আঙুলিটো জুবিনদাই হা বুঢ়া আঙুলিটো এইটো এনেই মই এনেকৈ সুধোঁ আৰু এই সাঁথৰবোৰে হয়তো মানুহক মনোৰঞ্জন দিয়া নাই এইবিলাক জননীটো ধৰক কিতাপ এখন আছে কিন্তু আমাৰ ঘৰত মই দেখিছোঁ তাত মানে ইমান ভালকৈ মনত নাই বাট সাঁথৰটো এটা বৰ বেলেগ ধৰণৰ বস্তু এটা এইটো এইটো এটা আৰ্ট ফৰ্ম এটা মনত ৰাখিবলগীয়া আছে আজিৰ আজিৰ ল'ৰা ছোৱালীয়ে নাজানে এইবিলাক বস্তু সাঁথৰ কি বস্তু এতিয়া নতুন ল'ৰা ছোৱালী দুটাক ফটকৈ সুধিলে তাৰমানে সাঁথৰ কি বস্তু বুজি নাপা হাথৰ মানে কি নাজানে চ' সেই অসমীয়াৰ যিখিনি বস্তু আছে আমাৰ অসমীয়া ভাষাৰ সেইবিলাক বস্তু আমি জাগৰণ কৰিব লাগিব আৰু অভিনয় মোৰ আমাৰ যিটো ইনষ্টিটিউট আছে তাৰ আমি ল'ৰা ছোৱালীবিলাক সেইবিলাকেই শিকাওঁ হাঠৰ কি বস্তু অসমীয়া ভাষা কি বস্তু প্ৰত্যেকটো বস্তু আমি শিকাওঁ যে ইংলিছটো ক'ব পাৰিব লাগিব সেইটো বেলেগ কথা ইংলিছ ইউ শ্বুড ই শ্বুড স্পিক লাইক ব্ৰিটিছ সেইটো বেলেগ কথা কিন্তু অসমীয়াটো ধুনীয়াকৈ ক'ব লাগিব অসমীয়া বিষয়ে জানিব লাগিব অসমীয়া ভাষাৰ বিষয়ে জানিব লাগিব আৰু এটা আজি আজি ডাঙৰ কথা এটা কৈ দিছোঁ মই অসমৰ যিখন আটাইতকৈ ডাঙৰ এংল' এছামিছ ডিক্সনেৰী এজন মোৰ ককাই লিখা বুধিন্দ্ৰ নাথ ভট্টাচাৰ্য বুধিন্দ্ৰনাথ মোৰ আইতাৰ ৰাজু ককাক হৈ থাকক চ' মই তেনেকুৱাতে ফেমিলিৰ পৰা কেৰি কৰোঁ চ' সেইকাৰণে আৰু ডাঙৰ কথা মই আপোনাক কথা পাতি ইণ্টাৰভিউটো কৰি থাকিলে শুনি থাকিলে মন কৰোঁ বিভিন্ন ইণ্টাৰভিউ আপোনাৰ কথাত এনেকুৱা কিছুমান তথ্য আছে যাৰ কাৰণে আপোনাৰ কথা শুনিলে মানে বেলেগ চাবলৈ মন নাযায় বেলেগ চেনেল চাবলৈ মন নাযায় আপোনাৰ কথা যেতিয়া শুনি থাকে এই তথ্যবোৰ আপুনি মানে ৰাতি হয়তো আপুনি পঢ়ি কুনি বা এনেকৈ পঢ়িব লাগিব মই বহুত বেছি পঢ়োঁ মই যেতিয়াই সময় পাওঁ তেতিয়াই পঢ়োঁ আৰু আজিকালি ল'ৰা ছোৱালী পঢ়াৰ প্ৰৱণতাটো নাই চব ইণ্টাৰনেট গুগল সেইটো বস্তু নহয় কিতাপখন পঢ়াৰ যিটো মজা সেই মজাটো ল'ব লাগিব লাইব্ৰেৰীত আজিকালি কেইটা ল'ৰা ছোৱালী বহে নবহে যিসকলে কিতাপ পঢ়ে মানে স্কুল কলেজত পঢ়ি আছে সেই কলেজৰ কৰ্চৰ কাৰণে পঢ়ে হয় বাহিৰা বাহিৰা তথ্যৰ কাৰণে বাহিৰা নলেজৰ কাৰণে কোনো নপঢ়ে কিন্তু আৰু মই সেইটো উল্টা কৰিছিলোঁ মই মোৰ পৰীক্ষা দিবৰ কাৰণে মই কেতিয়াও পঢ়া নাছিলোঁ মই বাহিৰা সদায় বাহিৰা নলেজৰ কাৰণে পঢ়িছিলোঁ আৰু মোৰ দেউতাই সেইটো শিকাইছিলে সদায় বেলেগ বেলেগ কিতাপ পঢ়িবা বেলেগ ভাষা মই পাঁচটা ছটা ভাষাত পঢ়োঁ দেউতাও তেনেকৈ পঢ়ে চ' পঢ়াটো বৰ ইম্পটেণ্ট ষ্টাডি ইজ এচেঞ্চিয়েল বঢ়িয়া জুবিনদা শেষত কেৱল এটা বাক্য ক'ব এক্সকিউজ মিৰ বিষয়ে কি ক'ব বহুত ৰাইজক লগ পাইছোঁ আজি জুবিনদাই অসমৰ ৰাইজক কি ক'ব এক্সকিউজ মি চোৱাৰ বাবে হাতৰ শুনাৰ বাবে কি ক'ব সেইবাবে ইউৰ এক্সকিউজ